অসমৰ মানিকপুৰ ৰাজচক্ৰৰ অন্তৰ্গত বাঘবাৰীত আইনৰ খহনীয়াত ক্ষতিগ্ৰস্ত 650টা পৰিয়ালৰ মাজত শুকান খাদ্য বিতৰণ কৰে। আইনৰ খহনীয়াত নিজৰ ঘৰবাৰী হেৰুৱাই আশ্ৰয় শিবিৰত আশ্ৰয় লৈ থকা পৰিয়ালসমূহৰ মাজত আজমল ফাউণ্ডেশ্যনে খাদ্য সামগ্ৰী বিতৰণ কৰে। ক্ষতিগ্ৰস্ত পৰিয়ালবোৰক ভৱিষ্যতে এখনকৈ গৃহ নিৰ্মাণ কৰি দিয়াৰ আশ্বাস দিয়ে আজমল ফাউণ্ডেশ্যনে। আজমল ফাউণ্ডেশ্যনৰ পৰা আচলতে আমাৰ আগতে অহাত দৰকাৰ আছিল, কিন্তু পুৰা অসমত দিয়াৰ কাৰণে সিহঁতে সামগ্ৰীবিলাক ৰেডি কৰাত অলপ টাইম লাগিল, সেইকাৰণে আমি দুখিত। তথাপি লেট কৰা হ'লেও আহিছে বা দিছে। আপোনালোকে জানে আজমল ফাউণ্ডেশ্যন আজি পতা নহয়, আগৰ পৰাই দি আছে। যিকোনো বিবাদৰ টাইমত আজমল ফাউণ্ডেশ্যনৰ পৰা মাথাগুল মাৰিবৰ পৰা এইবিলাক পায়ে থাকে। নিশ্চয় আমি এইবিলাক চিন্তা চৰ্চা কৰি আছোঁ। আমি ইতিমধ্যে আমাৰ হাইকমাণ্ডৰ লগত আলোচনাও কৰিছোঁ। সিহঁতক কৈছে আমি কিমান পৰিয়াল ক্ষতিগ্ৰস্ত হৈছে সিহঁতে চাব, তাৰ পিছত একটা ডিচিশ্যন ল'ব। এই সমষ্টিৰ বিধায়ক আছে, MP আছে। আপোনালোকে নিশ্চয় যেতিয়া ইলেকশ্যন আহে তেতিয়াতো ডাঙৰ ডাঙৰ কথা কয়, কিন্তু ইলেকশ্যন যাওয়ার পিছত তেতিয়া কিন্তু মানুহ নাহে। আপোনালোকে তেতিয়া কৈছিল যে বাহিৰা মানুহ, সেই সময়ত এইবাৰ সিরাজউদ্দিন আজমল সাহেব ইলেকশ্যন দ্বারা নাই, যে বাহিৰা মানুহ যেহেতু লোকেল মানুহ দিয়ক। লোকেল মানুহ কি কৰি আছে আর বাহিৰা মানুহ কি কৰিছে আপোনালোকৰ চকুৰ আগতে সব প্ৰমাণ আছে। আপোনাৰ নিশ্চয় জানে যে সিরাজউদ্দিন আজমল সাহেব প্ৰত্যেক বছৰত কমসে কম 5 বাৰ কিনা হিচাপ আছে। আপোনালোকে উত্তৰ সমাজত আছে, দক্ষিণত আছে, পুরো দৃষ্টিগতে ঘুরছে। 57 বাৰ রেকর্ড আছে আমার দৃষ্টিগত আছে, তারপরও মানুষ বাইরে। তো আপনাদের নিশ্চয় জানে যে আসলে এই টাইমটা রাজনীতি টাইম নহয়, কিন্তু আমার দুঃখ লাগে এই বিবাদর টাইমত আমার MP বা MLA সাথ দিব লাগে, বস্তু দিয়ক বা নিদিয়ক মানুষ কাষত থিয় হব লাগে। পোন প্রথমে আপনাদের চ্যানেলের মাধ্যমে আজমল সাহেবক ধন্যবাদ জানাইছো যে আমার উত্তর ভাইবুড়ি সমষ্টিত আই নদীর গড়াখহনীয়া লোক সকলের কারণে তেখেতসকলে বিশেষকৈ ইতিমধ্যে 648 গৰাকী মানুহৰ কাৰণে খাদ্য সামগ্ৰী পঠিয়াইছে। গতিকে আমি তেখেতসকলে আহ্বান জনাম যে উত্তৰ বাইবুৰী সমষ্টিবাসী হিচাপে আজমল ফাউণ্ডেশ্যন আৰু আজমল এটা ডাঙৰ বিশাল সাগৰ। গতিকে আমি তেখেতসকলে আহ্বান জনাম যে উত্তৰ বাইবুৰী সমষ্টিত আই নদীত আৰু মানা নদীত যা যোৱা যিসকল ব্যক্তিৰ ঘৰ সম্পত্তি পানীত যা গ'ল গোটেইখিনি পৰিয়ালক, বেছি পৰিয়াল নহয়, এৰাউণ্ড 150 ফেমিলি হ'ব, এইখিনি মানুহখিনিক যাতে এখন এখনকৈ ঘৰ উপহাৰ দিয়ে আজমল ফাউণ্ডেশ্যনে, ইয়াৰে মই অনুৰোধ জনালো আমি উত্তৰ ভাইবুৰী সমষ্টিবাসী হিচাপে। ভালে কিছুদিন হ'ল মানুহখিনিৰ যি অৱস্থা হৈছে, 2 নং বাঘবাৰীৰ যি অৱস্থা, গড়খনিৰ যি মানে দানৱীয় যিটো মানে কাণ্ড, ইয়াত মানুহৰ একদম অৱস্থা খুবই বেয়া। তো আগতে আনিব লাগিছিল হয়তো ৰিলিফখিনি, তথাপিও আমি অলপ লেহেমীয়া হ'লেও আনি যে দিব পাৰিছোঁ, এইটোই আমি আজমল সাহেবক অনেক মানে ধন্যবাদ জানাইছো। তো এটা কথাই কব বিচাৰিছো, যতেই মানুহৰ মানে হাৰাহাচি, যতেই মানুহৰ দুৰ্গতি, যতেই মানুহৰ মানে অৱস্থা বেয়া, তাতেই আজমল ফাউণ্ডেশ্যন আৰু আজমল উপস্থিত। মানে এইটোৱে আমি সদায় দেখা পাই আছো, অল অসমত আজমলৰ যিটো অৱদান, এই অৱদানটো অতিকৈ এটা মানে ভাবিবলগা বিষয়।